বন্ধুসকল মেজিচিয়ান নাটৰ প্ৰথমটো আনবক্সিং ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল আজি মই আপোনালোকক দেখাবলৈ গৈ আছোঁ এটা বস্তু আনবক্সিং কৰি। এইটো বস্তু চাওক, অলপ আগতে মোক দি থৈ গৈছেহি ডেলিভাৰী বয় আহি। আনবক্সিং কৰিম এইটো আজি আপোনালোকক সম্পূৰ্ণ একদম আনবক্সিং কৰি দেখাম। দেখিছে দেহাৰ অৱস্থা কি হৈ আছে, কামৰ পৰা আহি পাইছোঁহে জাষ্ট অলপ আগতে। যিহেতু গম পায় সকলোৱে কাম কৰা মানুহ, কাম কৰিতো খাবই লাগিব। আহি পাইছোঁহে কামৰ পৰা, গৰমে গৰমে ভাবিলোঁ আপোনালোকক এই বস্তুটো কিনো আছে এই পাৰ্চেলটোৰ ভিতৰত আপোনালোকক আনবক্সিং কৰি দেখাওঁ। বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো প্ৰথমতে গছৰ ছাট পাতি পাৰি লৈ আমি বহি গ'লোঁ পাৰ্চেল খুলিবলৈ। চাই যাওক মোৰ লগতে আপোনালোকেও। এইটো হৈছে পাৰ্চেলটো আৰু ইয়াত এখন কাগজ লিখা আছে, কাগজ দি দিছে। মই খুলি দেখাম বাৰু আপোনালোকক। আৰু এয়া পাৰ্চেল খুলিব ওলাইছোঁ। কি আছে? আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে মই দিয়া ভিডিঅ'সমূহ সকলোতকৈ আগতীয়াকৈ পায়। এইখন কাগজ দিছে, এইখন লগত কাগজ দিছে। চাওক মোৰ এড্ৰেছটো লিখা আছে ইয়াত, মোৰ নাম লিখা আছে, মোৰ এড্ৰেছ লিখা আছে। আৰু ইয়াৰ ভিতৰত আছে পাৰ্চেল। এই ইয়াত আছে, ভিতৰত আছে পাৰ্চেল। চাই যাওক। পাৰ্চেল খুলিবলৈ মা চাব আহিছে। এই আমাৰ মা চাব আহিছে কি পাৰ্চেল আছেনো ভিতৰত। বলক মায়ে মই আপুনি গোটেইবিলাকে একেলগে চাওঁ কি আছে ভিতৰত। বাপৰে বাপ, খোলা নাযায় দেখোন। এয়া পাৰ্চেলবিলাকত বহুত পেকিং আহে। আৰু এখন কিবা কাৰ্ড দিছে ভিতৰত। এইখন কোম্পানীয়ে গ্ৰ' কৰিব আৰু কোম্পানীৰ কাগজ হয় এখন। আৰু ইয়াৰ ভিতৰত আছে মোৰ অৰিজিনেল বস্তুটো। ইহঁতে যিবিলাক পাৰ্চেল দিয়ে, যিবিলাক নেকি পেকিঙতে দেখোন 50-100 টকা গুচি যায় ইহঁতৰ। এইবোৰ চাওক কিমান পেকিং, কিমানডাল ঠোঙা এতিয়া ওলাইছেগৈ এইটো। আৰু ইয়াৰ ভিতৰত কি আছে ফাইনেলি আমি তো ফাইনেল ষ্টেপত আমি ৰেডি। মোৰ হাতত আছে, ধৰিব পাইছেনে বাৰু আপোনালোকে এইডাল কি? কেমেৰা ষ্টেণ্ড। বলক ভিতৰত কিমান সঁচা কিমান মিছা আজিলৈকে শুনি আছোঁ। অনলাইন কৰিলে বস্তু বহুত টকা আহে, বহুত মানুহৰ লগত ঘটিছে তেনেকুৱা। মোৰ লগত তেনেকুৱা কিবা ঘটিছে নেকি চাওঁ বলক ভিতৰত। বা এই কাৰ্টুনৰ ভিতৰতো আছে কিবা। Oh my God! Wow! এইডাল হয় ষ্টেণ্ড। চাওক কিমান টপ বাই টপ কিবা ওলাই গ'ল। দুটা ক্লিপ তাত লগোৱা ক্লিপ হ'ব। আৰু ফাইনেলি আহি গ'ল এইডাল ষ্টেণ্ড, কেমেৰা ষ্টেণ্ড। ইয়াত কিবা কিবি আছে চিষ্টেম, মই আপোনালোকক দেখাম বাৰু। আছে চিষ্টেম বাৰু, কি কি চিষ্টেম আছে মই আপোনালোকক দেখাই আছোঁ বাৰু। কি কৰিব লাগে একদম বুজি পোৱা নাই। চাওক কিমানবিলাক বস্তু আছে ইয়াত আছে এইবিলাক। আৰু এই এটা দিছে, এয়া কিবা এটা স্কোপ আছে। ক'ত কেনেকৈ কি কৰিব লাগে মই হ'লে একো বুজি পোৱা নাই, চাব লাগিব, চালেহে বুজি পাম। ঠিক আছে বাৰু, গম পাইছে কি আছিলে বস্তুটো। কেমেৰা ষ্টেণ্ড আছে। এইটো নেক্সট টাইম এই কেমেৰা ষ্টেণ্ড দি আপোনালোকক ভিডিঅ' দিবলৈ মই চেষ্টা কৰি আছোঁ। নেক্সট ভিডিঅ' অহালৈকে আপোনালোকে অপেক্ষা কৰক। আজিলৈকে এৰিছোঁ, বাই বাই।